আদৰণি জনাইছো। আজি ভাৰত চৰকাৰৰ মাননীয় বন্দৰ জাহাজ জল পৰিবহণ আৰু আয়ুষ দপ্তৰৰ মাননীয় মন্ত্ৰী কমলেন্দ্ৰ কুমাৰ ডাঙৰীয়াই আজি এক সংবাদমেল সম্বোধন কৰিব। আমাৰ মাজত ভাৰতীয় জনতা পাৰ্টী ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ তথা কেন্দ্ৰীয় পেট্ৰলিয়াম আৰু শ্ৰম দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া উপস্থিত আছে, ডিব্ৰুগড় পৌৰসভাৰ সভাপতি ডাঙৰীয়া উপস্থিত আছে, মই মাননীয় কেন্দ্ৰীয় মন্ত্ৰী ডাঙৰীয়াক আজি সংবাদমেলখন আৰম্ভ জনাব জনাইছোঁ। মাননীয় সাংবাদিক বন্ধুসকল, আজি এই সংবাদমেলত আমাৰ ভাৰত চৰকাৰৰ মাননীয় মন্ত্ৰী ডিব্ৰুগড় লোকসভা সমষ্টিৰ সন্মানীয় সাংসদ ৰামেশ্বৰ তেলী ডাঙৰীয়া আছে আৰু আমাৰ আসাম হাউচিং বোৰ্ডৰ উপাধ্যক্ষ আছে আৰু ডিব্ৰুগড় পৌৰসভাৰ সভাপতি আছে, ডেভেলপমেণ্ট অথৰিটিৰ অধ্যক্ষ আছে। পোনপ্ৰথমে মই আপোনালোক সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত তেখেতে সমগ্ৰ ভাৰতবৰ্ষৰ লগতে উত্তৰ পূৰ্বাঞ্চলক উন্নয়নৰ ক্ষেত্ৰত বিশেষ অগ্ৰাধিকাৰ দি আহিছে, বিশেষভাৱে অগ্ৰাধিকাৰ দিছে। যোৱা ন বছৰ কাৰ্যকালত 2014 চনৰ পৰা এতিয়ালৈকে আপোনালোক সকলোৱে প্ৰত্যক্ষ কৰিছে যে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই উত্তৰ পূৰ্বাঞ্চলক কেৱল অষ্টলক্ষ্মী বুলিয়েই তেখেতৰ দায়িত্ব সম্পূৰ্ণ কৰা নাই বা নিউ ইঞ্জিন ফৰ ইণ্ডিয়াজ গ্ৰোথ। তেখেতে সমান্তৰালভাৱে উত্তৰ পূৰ্বাঞ্চলৰ এই বিশাল অত্যন্ত সম্পদ সম্ভাৱনা শক্তিৰে পৰিপূৰ্ণ এই বিশাল এলেকাটোৰ ক্ষিপ্ৰ উন্নয়নৰ বাবে যিখিনি অত্যাধুনিক পদক্ষেপ লোৱাৰ প্ৰয়োজন আছে এই সকলোবিলাক লৈছে। যাতায়াত যোগাযোগৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ নীতি গ্ৰহণ কৰি বিভিন্ন ধৰণৰ আঁচনি, কাৰ্যসূচী, প্ৰকল্প সময়মতে সম্পূৰ্ণ কৰি আজি উত্তৰ পূৰ্বাঞ্চলক ভাৰতবৰ্ষৰ অন্যতম শক্তিশালী অঞ্চল হিচাপে গঢ় দিয়াত তেখেতে উল্লেখযোগ্য ভূমিকা পালন কৰিছে। তেখেতে ভাৰত চৰকাৰৰ সকলো কেন্দ্ৰীয় মন্ত্ৰীৰ লগতে জ্যেষ্ঠ বিষয়াসকলক উত্তৰ পূৰ্বাঞ্চলক ক্ষিপ্ৰ উন্নয়নৰ বাবে যিমানবিলাক প্ৰকল্প বিভিন্ন মন্ত্ৰালয়ৰ তৰফৰ পৰা লোৱা হৈছে সকলোবিলাক যাতে সময়মতে উন্নত মানদণ্ডৰ এই কামবিলাক সম্পূৰ্ণ হয় তাৰ প্ৰতি লক্ষ্য ৰাখিবৰ বাবে প্ৰতিগৰাকী কেন্দ্ৰীয় মন্ত্ৰীক যোৱা ন বছৰে উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ কৰাৰ বাবে নিৰ্দেশ দিছে। জ্যেষ্ঠ প্ৰশাসনিক বিষয়াসকলো সঘনাই উত্তৰ পূৰ্বাঞ্চললৈ আহি প্ৰতিখন ৰাজ্যৰ প্ৰকল্পবিলাকৰ ক্ষেত্ৰত বুজ লৈছে আৰু ততাতৈয়াকৈ সিদ্ধান্ত গ্ৰহণ কৰি যিবিলাক প্ৰকল্পৰ কাম লেহেমীয়া হৈছে সেইবিলাক সম্পূৰ্ণ কৰাৰ পদক্ষেপ লৈছে আৰু নিজেও 50 বাৰতকৈ অধিক কাল তেখেতে উত্তৰ পূৰ্বাঞ্চল ভ্ৰমণ কৰি এই কথা প্ৰমাণ কৰিছে যে তেখেতে কেৱল কথাই নকয়, কামেৰে তেখেতে তেখেতৰ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি থকা আন্তৰিকতা তেখেতে প্ৰমাণ কৰিছে আৰু 31 পলিচিৰ যোগেদি উত্তৰ পূৰ্বাঞ্চলক দক্ষিণ পূব এছিয়াত শক্তিশালী এটা অৰ্থনৈতিক অঞ্চল হিচাপে, ভাৰতবৰ্ষৰ অন্যতম শক্তিশালী উন্নয়ন অঞ্চল হিচাপে গঢ় দিয়াৰ তেখেতে যিটো লক্ষ্য স্থিৰ কৰিছিল এই লক্ষ্যত তেখেত আজি উপনীত হৈছে। 31 পলিচি
कार्यकारी रूप दी आज उत्तर पूर्वांचल सुबुरिया राष्ट्र समूह सोगाजोग व्यवस्था शक्तिशाली ऊपर गढ़ दियात सफलता अर्जन कर बलिष्ठ पदक्षेपर बाबे बांग्लादेश प्रोटोकल रोड खोला हल और जो कल आपल देखिले जे म्यांमार सत्य जलपथे सी रोडर जी इनलैंड वाटर वेजर जुगे केनेधरणे यातायातर जोगाजोग सम्भव कर तुलिले निजे देखि जो कल कलकत्तात थका श्यामाप्रसाद मुखार्जी पोर्ट अथॉरिटीर पुरा एखन जहाज मालबाही जहाज म्यांमार राखिन स्टेटर अवस्थित सीपीए पोर्ट ले गति करिछे आर एई जहाज कोन रिसीव करिब बारे माननीय प्रधानमंत्री डांगरिया निर्देश मयो अहा 9 तारिखे म्यांमार लै जाम आरु म्यांमार सरकार मंत्री लगते प्रशासनिक विषयासकलर हित्ते आलाप आलोचना मिलित हम आमार लक्ष्य हैछे माननीय प्रधानमंत्री डांगरियाए जिखिनि काम तेखेते हातत लैछे हे काम जाते तृणमूल पर्यायत सफल रूप दिब पारे तार कारणे माननीय प्रधानमंत्री डांगरियार निर्देश आखरे आखरे पालन करा गतिके एतु उत्तर पूर्वांचलर बाबे अत्यंत शुभ बतरा कारण सीटुए पोर्ट खोलार लगे लगे सुबुरिया आमार उत्तर पूर्वांचलर राज्य मिजोराम त्रिपुरा भाविबनराकै लाभान्वित हब कारण कलकत्तार पर आम हिसाब कर चाइछो जेतिया 1500 किलोमीटर रास्तार ट्राकरे जेतिया कोनोबा सामग्री मिजोराम कढ़ियाई लगा है तेतिया पार केजित 15 टका पर 20 टका लगे खरच एतिया जलपथे यात्रा करिले केवल 5 टकाते गंतव्य स्थान ले विभिन्न सामग्री कढ़िया जा गए बांग्लादेश म्यांमार एक पोर्ट समूह आज आम जी जोगाजोग व्यवस्था सबल रूप गढ़ दियार बारे आज माननीय प्रधानमंत्री डांगरिया आम सुवर्ण सूझ दी केवल भारतवर्षर भरते नए विदेशर विभिन्न राष्ट्र आम उत्पादन करा सामग्री समूह कम पैसा लजिस्टिक कस्ट और ट्रांसपोर्टेशन कस्ट एक कम पैसा आम आम आमदानी रप्तान व्यवसाय वाणिज्य आम क्षिप्रगत आगे निब पार गए उत्तर पूर्वांचल तखे पूर्वते जी कथा दी कथा आज आखरे आखरे पालन कर भारत सरकार बैदेश परिक्रमा मंत्रालय म्यांमार सरकार सत्य क्षेत्र सकोबाक जोाजोग कथा बतरा सम्पूर्ण आमार पोर्ट शिपिंग वाटर वेज मंत्रालय एक काम वास्तवायित करारे निर्देश दी कारण आमार जी मंत्रालय मंत्रालय काम मेरीटाइम ट्रेड ऑपरेट करा एक्जिम कार्गो हेंडल करा इनलैंड वाटर वेज हेंडल करा कार्गो शिपिंग हेंडल करा गति के काम जीतुक आम मौलिक दायित्व हे दायित्व पालन करारे माननीय प्रधानमंत्री नरेन्द्र मोदी डांगरियार निर्देश आम सकोबाक काम आगे नियस कर माननीय सांबा बंधु किसुद आगते अपना देखि जो के एम भि गंगा विलास पृथिवीर आटतको जी दीर्घतम लंगेस्ट रिभार क्रूज हिसाब से ख्यात बनारसर पर 3200 किलोमीटर बट अतिक्रम कर डिब्रुगढ़ पासी हेई डिब्रुगढ़ आहि पोवात आपनालोके सकले प्रत्यक्ष करिसे आरु हेई डिब्रुगढ़ आहि पोवार लगे लगे एक कथा प्रमाण हल जे एम भि गंगा विलास खन गंगा राष्ट्रीय जलपथ नम्बर एक तार पर राष्ट्रीय जलपथ नम्बर दुई ब्रह्मपुत्र लेके आहुते 27 खन रिभार सिस्टेम अतिक्रम कर और बांग्लादेश प्रोटोकल रोड अतिक्रम कर गति के अतदिने कांग्रेस कार्यकाल एनेकवा धरणर धारणा दिया नदी पानी ना नदी पेसेंजार भेसेलो चलो नारे कार्गो भेसेलो चलो अर्थात मालबाही जहाजो चलो नारे
আৰু যাত্ৰীবাহী যা সাহায্য চলিব নোৱাৰে তেনেকুৱা এটা ধাৰণা দিয়া হৈছিল। কিন্তু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ তেখেতৰ বলিষ্ঠ নেতৃত্বত আজি ভাৰতবৰ্ষৰ ইনলেণ্ড ৱাটাৰৱেজ অত্যন্ত কাৰ্যক্ষম কৰি তুলিছে, যাৰ ফলত আজি ইনলেণ্ড ৱাটাৰৱেজৰ যোগেদিও আজি এঠাইৰ পৰা আন ঠাইলৈ বিভিন্ন সামগ্ৰী কঢ়িওৱাৰ ক্ষেত্ৰত সহায় হৈছে। আৰু কাৰ্গো হেণ্ডলিং কেপাচিটি কংগ্ৰেছৰ কাৰ্যকালত আপোনালোকে এই ফিগাৰটো মনত ৰাখিব, কংগ্ৰেছৰ কাৰ্যকালত ভাৰতবৰ্ষৰ যিটো জলপথ, এই জলপথটো অৰ্থাৎ ইনলেণ্ড ৱাটাৰৱেজক কোনোদিনেই সদব্যৱহাৰ কৰাৰ তেখেতসকলে পৰিকল্পনা প্ৰস্তুত কৰিব নোৱাৰিলে। সেইকাৰণে তেখেতসকলৰ দিনত কেৱল পাঁচখন ৰাষ্ট্ৰীয় জলপথৰ মাজতে সীমাবদ্ধ হৈ আছিল। কিন্তু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তেখেতে দায়িত্ব লৈয়ে গোটেই ভাৰতবৰ্ষৰ ৰিভাৰ ছিষ্টেমটোৰ গৱেষণা কৰি অধ্যয়ন কৰি 111খনলৈকে ৰাষ্ট্ৰীয় জলপথ ঘোষণা কৰি ইয়াৰ ভিতৰত প্ৰেক্টিকেলি ফিজিবল 26খনত কাৰ্গো মুভমেণ্ট ফেচিলিটি ডেভেলপ কৰাৰ বাবে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰাৰ ক্ষেত্ৰত বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিলে। ইয়াৰ ফলত আপোনালোকে শুনি ভাল পাব, 2014লৈকে কংগ্ৰেছৰ কাৰ্যকালত কেৱল ইনলেণ্ড ৱাটাৰৱেজত কাৰ্গো হেণ্ডলিং কেপাচিটি মাত্ৰ 16 মিলিয়ন মেট্ৰিক টন আছিলে, 16 2014লৈকে। কিন্তু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া বলিষ্ঠ নেতৃত্বত কেৱল 9 বছৰতে এই 16ৰ পৰা জাম্প কৰি পেলাই 125 মিলিয়ন মেট্ৰিক টনলৈকে কাৰ্গো হেণ্ডলিং কেপাচিটি বাঢ়িলে। ইয়াৰ পৰা এই কথাটো প্ৰমাণ কৰে যে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যে সুযোগ্য নেতৃত্বত, বলিষ্ঠ নেতৃত্বত আজি বিভিন্ন স্তৰত যিটো প্ৰগতি সম্ভৱ হৈছে, মানুহে ইয়াৰ পৰা লাভান্বিত হৈছে, ইয়াৰ পৰা লক্ষ লক্ষ নিবনুৱা যুৱক যুৱতী সংস্থাপিত হৈছে, আৰু খেতিয়ক ৰাইজেও তেখেতসকলৰ উৎপাদিত সামগ্ৰীবিলাকৰ উচিত মূল্য পাইছে। মই ভাবোঁ যে আজি আমাৰ সকলোৰে বাবে এইটো আনন্দৰ কথা যে উত্তৰ পূৰ্বাঞ্চলত ইংৰাজৰ সময়ত জলপথেদিহে গোটেই বেপাৰ বাণিজ্য সম্ভৱ হৈছে, আৰু সেই সময়ত ৰাস্তা পদূলি, ৰোডৱেজ বা ৰেলৱেজৰ কানেক্টিভিটি তেনেধৰণে শক্তিশালী নাছিল। কেৱল জলপথেদি আমাৰ উৎপাদিত সামগ্ৰীবিলাক আমি দেশ আৰু বিদেশলৈ ৰপ্তানি কৰিছিলোঁ, তেনেধৰণে আমি উপাৰ্জন কৰিছিলোঁ, অৰ্থনৈতিক বুনিয়াদ গঢ় দিছিলোঁ, ঠিক তেনেধৰণে আমাৰ লাগতিয়ালবিলাকো আমি তেনেধৰণে আমদানি কৰিছিলোঁ। কিন্তু এতিয়া সেই বহুত দিন কংগ্ৰেছৰ কাৰ্যকালত এই গোটেই বিষয়বিলাক সম্পূৰ্ণৰূপে অন্ধকাৰত থাকিল, তেখেতসকলে কোনো ধৰণৰ চেষ্টা নকৰিলে, তেখেতসকলৰ দুৰ্বলতা, তেখেতসকলৰ ভুল নীতি, তেখেতৰ অকমন্যতাৰ বাবে আজি আমি বহুত পিছ পৰি থাকিব লগা হৈছিল। কিন্তু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই কথাটো প্ৰমাণ কৰিলে যে যাতায়াতৰ সকলোকেইটা মোড অফ ট্ৰান্সপৰ্টেশ্যনক আমি যদি সক্ৰিয় কৰি তুলিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় দেশৰ অৰ্থব্যৱস্থা ক্ষিপ্ৰতাৰে শক্তিশালী হ'ব। আৰু সেই কথাটো আজি তেখেতে প্ৰমাণ কৰিলে যে তেখেতে যেতিয়া 2014চনত প্ৰধানমন্ত্ৰী দায়িত্ব লৈছিলে, তেতিয়া আমাৰ ভাৰতবৰ্ষৰ অৰ্থনৈতিক অৱস্থাটো গোটেই পৃথিৱীৰ লগত তুলনা কৰিলে 11 নম্বৰ, 11 মানে অৱস্থানত আছিল, 11 পজিশ্যন আছিলে ৱৰ্ল্ড ইকনমিত। কিন্তু এতিয়া তেখেতৰ বলিষ্ঠ নেতৃত্বত আজি 9 বছৰ ভিতৰতে আজি ইয়াক 5ম স্থানলৈ উন্নীত কৰা হ'ল। নাও ইণ্ডিয়া হেজ বিকাম 5th লাৰ্জেষ্ট ইকনমি ইন দ্য ৱৰ্ল্ড। এইটো কথাই প্ৰমাণ কৰে যে তেখেতে সুযোগ্য নেতৃত্ব দিছে, সবল নেতৃত্ব দিছে, সঠিক নেতৃত্ব দিছে। তেখেতৰ নীতি, তেখেতৰ ৰণনীতি, তেখেতে লোৱা পদক্ষেপ, পৰিকল্পনা সকলো শুদ্ধ হৈছে, আৰু সুশাসন ব্যৱস্থাৰ যোগেদি আজি ভাৰতবৰ্ষৰ সফল যাত্ৰা আগুৱাই গৈছে তেখেতৰ নেতৃত্বত। গতিকে সেইকাৰণে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই উত্তৰ পূৰ্বাঞ্চলক যি আন্তৰিকতাৰে ভাল পায় এই কথাটো তেখেতে কামে কাজে প্ৰমাণ কৰিছে। গতিকে মই সাংবাদিক বন্ধুসকল আপোনালোকক ধন্যবাদ জনাইছোঁ যে আপোনালোকেও এই ক্ষেত্ৰত যথেষ্টখিনি আপোনালোকৰ ভূমিকা হাতত লৈছে। গতিকে মই আশা কৰিম যে ভৱিষ্যতৰ দিনত আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ, বিশেষকৈ এতিয়া যোৱাকালি মই এটা ঠাইলৈ গৈছিলোঁ, আপোনালোকে দেখিছে যোগীঘোপা মাল্টি মডেল লজিষ্টিক পাৰ্ক 3000 কোটি টকা ব্যয় কৰি পেলাই এই পাৰ্কখন নিৰ্মাণ কৰি থকা হৈছে। ইয়াতো জেটি নিৰ্মাণ কৰা হৈছে আমাৰ মন্ত্ৰালয়ৰ তৰফৰ পৰা। গতিকে আগন্তুক দিনত এই যোগীঘোপাৰ ব্ৰহ্মপুত্ৰ দাঁতিত উত্তৰ পাৰত বঙাইগাঁও জিলাত যিটো মাল্টি মডেল লজিষ্টিক পাৰ্ক নিৰ্মাণ কৰি থকা হৈছে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত, আজি মাননীয়
বিভাগৰ মন্ত্ৰী জ্যেষ্ঠ মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়াই মাল্টিমডেল লজিষ্টিক পাৰ্ক ডেভেলপ কৰাৰ কাৰণে তেখেতে যি উদ্যোগ লৈছে আপোনালোকে দেখিছে আৰু লগতে আমাৰ মন্ত্ৰালয় তাত জড়িত আছে এইকাৰণে যে আমি তাত টাৰ্মিনেল ডেভেলপ কৰি আছোঁ যাতে জেটি ডেভেলপ কৰি আছোঁ যাতে ভৱিষ্যতৰ দিনত নদীয়েদি যিমানবিলাক কাৰ্গো আহিব বা পেছেঞ্জাৰ আহিব তাক ৰিচিভ কৰিবৰ কাৰণে আমাৰ যিখিনি আন্তঃগাঁথনি অৱস্থা সেইটো টনকিয়াল কৰাৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছোঁ। সৰ্বমুঠ তাত 3,000 কোটি টকা ব্যয় কৰা হ'ব। গতিকে এই 3,000 কোটি টকা ব্যয় কৰি মাল্টিমডেল লজিষ্টিক পাৰ্ক য'ত নেকি ৰোড কানেক্টিভিটি, ৰেলৱে কানেক্টিভিটি আৰু ৱাটাৰৱেজ কানেক্টিভিটি থাকিব, তেতিয়া 3টা মোড অফ ট্ৰান্সপৰ্টেশ্যনত তাত কানেক্ট যেতিয়া হ'ব নিশ্চিতভাৱে এই ৰিভাৰ পৰ্টটোৱে এই নদী বন্দৰটোৱে একালত আন্তঃৰাষ্ট্ৰীয় নদী বন্দৰ হিচাপে প্ৰতিষ্ঠা লাভ কৰিব পাৰিব। কাৰণ চুবুৰীয়া দেশ বাংলাদেশ হওক, ভূটান হওক, নেপালেও এই পৰ্টৰ পৰা তেখেতসকলে লাভান্বিত আৰু উত্তৰ পূৰ্বাঞ্চল বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ আমাৰ যিখিনি উঠি অহা ব্যৱসায়ী যিবিলাকে আমদানি ৰপ্তানি যিবিলাকে ট্ৰেড এণ্ড কমাৰ্চত তেখেতসকলে আত্মনিয়োগ কৰিছে তেখেতসকলে ভৱিষ্যতৰ দিনত এই পৰ্টৰ যোগেদি ব্যৱসায় বাণিজ্য বিশ্ববুকুলৈ বিভিন্ন পৰ্যায়লৈ আগুৱাই যাব পাৰিব। গতিকে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক এখন বিশ্বমঞ্চ প্ৰদান কৰিছে আৰু এই ৰিভাৰৱেজ ৱাটাৰৱেজ ডেভেলপ কৰি আজি ইয়াৰ ট্ৰান্সপৰ্টেশ্যনৰ ব্যৱস্থাটো সম্ভৱ কৰি আগন্তুক দিনত উত্তৰ পূৰ্বাঞ্চল প্ৰকৃতাৰ্থত দেশৰ অষ্টলক্ষ্মী এই কথা আজি প্ৰমাণ হ'বলৈ গৈ আছে। গতিকে মই আশা কৰিম যে আপোনালোক সকলোৱে আগন্তুক দিনত এই ক্ষেত্ৰত আমাক সহযোগিতা আগবঢ়াব। হমাৰে দেশ কি আদৰ্শবাদী নেতা, দুনিয়া কে সবসে লোকপ্ৰিয় নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জী কি নেতৃত্ব মে আজ হমাৰে দেশ কি জো জলমাৰ্গ में अधिक गतिविधियां बढ़ चुका है और उन्हीं के निर्देश के मुताबिक आज भारत हमारे पड़ोसी देश का साथ एक्जिम ट्रेड के सिलसिले में, इनलैंड वाटरवेज के सिलसिले में कनेक्टिविटी बढ़ाने में सफलता प्राप्त की है। और आप सबको मालूम है 31 पॉलिसी के जरिए परम आदरणीय प्रधानमंत्री जी ने जो लक्ष्य तय की थी कि उत्तर भारत को बढ़ावा देने का, प्रगति विकास के रास्ते पर तेज से ले जाने का, तो उसी लक्ष्य को प्राप्ति के लिए आज जो भी उन्होंने कदम उठाए हैं इसके वजह से कल कोलकाता समरप्रसन्न मुखर्जी पोर्ट अथॉरिटी से एक हमारे कार्गो भेसेल सीमेंट लेकर म्यांमार की सिटुए पोर्ट के तक रवाना हो चुका है। ये सिर्फ नॉर्थ ईस्ट के लिए नहीं, सारे हमारे साउथ ईस्ट एशिया के लिए बहुत बड़ा कदम है, क्योंकि ये जो वाटरवेज कनेक्टिविटी के वजह से, सी रोड कनेक्टिविटी के वजह से अगले दिनों में हमारे इस इलाका में व्यापार बढ़ेगा और हमारे विशेष रूप से नॉर्थ ईस्ट की सारे प्रदेश को बहुत लाभ मिलेगा। कम पैसे में सामान एक प्रांत से दूसरे प्रांत तक ले जाने के लिए उनको सुविधा मिलेगा। तो मुझे लगता है कि एक्टिस पॉलिसी को साकार करने में परम आदरणीय प्रधानमंत्री जी ने सफलता प्राप्त की है और इसलिए कल जो भी कार्गो भेसेल कलकत्ता पोर्ट से सिटवे पोर्ट के लिए रवाना हुए हैं उसी कार्गो भेसेल को रिसीव करने के लिए माननीय प्रधानमंत्री जी के निर्देश के मुताबिक मैं भी सिटवे जा रहा हूं, म्यांमार जा रहा हूं और निश्चित रूप से ये जब शुरू हो गए तो अगले दिनों के लिए बहुत बड़ा मौका हमारे नॉर्थ ईस्ट के 8 प्रदेश की जनता के लिए होंगे, किसान हो या हमारे जो भी बिजनेस में जुड़े हुए व्यक्ति हो, संस्था हो, सबके लिए एक्सपोर्ट इंपोर्ट में जो भी शामिल है उनके लिए एक बहुत बड़ा प्लेटफॉर्म मिलेगा, बहुत बड़ा मौका मिलेगा। इसके लिए मैं नॉर्थ ईस्ट के एक व्यक्ति होने के नाते मैं परम आदरणीय प्रधानमंत्री जी को नॉर्थ ईस्ट की तरफ से बहुत बहुत धन्यवाद देता हूं, क्योंकि सिटवे पोर्ट खुल जाने का साथ साथ हमारे
मिजोराम हो, त्रिपुरा हो, असम हो, मणिपुर हो, सभी मेघालय हो, सबके लिए ये बहुत बड़ा मौका होगा। मुझे लगता है कि अब नॉर्थ ईस्ट को जैसे परमादरणीय प्रधानमंत्री जी ने पिछले 9 साल के अंदर जो भी उन्होंने मदद की है, इसके वजह से आज नॉर्थ ईस्ट ने अपनी काबिलियत को दिखाने में सफलता प्राप्त की है और देश के अलग अलग प्रांतों का साथ नॉर्थ ईस्ट ने भी विकास के रास्ते पर तेज से चलने लगा है। ये सब संभव हुए हैं परम आदरणीय प्रधानमंत्री नरेंद्र मोदी जी की वजह से। उन्होंने जो भी सहयोग की है, जो भी आशीर्वाद दी है, जो भी भीषण दी है, जो भी नीति दी है, जो भी उन्होंने कदम उठाए हैं, इसके वजह से आज नॉर्थ ईस्ट प्रगति के रास्ते पर जोर से चलने लगे हैं। थैंक यू। कुछ बोलना है क्या? थैंक यू सर। साफ खा जाओ, सकले सहा कप खाव। हाँ ना।